টিকট নাপালে রানী, দল এরিলে স্বামী। রানী ভরতর রাজনীতিয়ে নির্বাচনী রণক্ষেত্র দিছে আমোদর খুরাক। লক্ষিমপুর সংসদীয় সমষ্টিত কংগ্রেস দলের পর টিকট বিচারিছিল প্রাক্তন সাংসদ রানী নরহে। কিন্তু অশেষ চেষ্টা আর দিল্লীত সোনিয়া রাহুলক বহু দরহম মরহম করেও টিকট আনিব নোৱাৰিলে রানী নরহে। বহু জল্পনা কল্পনার অন্তত লক্ষিমপুরত কংগ্রেসের টিকট পালে উদয় শঙ্কর হাজরিকায়। টিকটর পর বঞ্চিত হওয়ার পিছতে দেখবলে নাইকিয়া হল রানী নরহ। কিন্তু নাওবৈচার বিধায়ক তথা জ্যেষ্ঠ কংগ্রেসী নেতা ভৰত নৰহ ভাগি পড়ছে পত্নীর দুখত। টিকট নাপায় রানীর কোনো প্রতিক্রিয়া নাই, কিন্তু ভৰত নৰহে ফুটাইছে ইটোর পিছত সিটো বোমা। দেওবারে প্রথমে ভৰত নৰহে পদত্যাগ করলে কংগ্রেসের মিডিয়া কোষর অধ্যক্ষ পদবীর পর। সোমবারে কংগ্রেস দলের পরাই করলে পদত্যাগ। পত্নীয়ে টিকট নোপার দুখত দল ত্যাগ করা এনে ঘটনা সাগে অসমৰ রাজনীতিতে বিরল। এআইসিসির সভাপতি মালিকার্জুন খার্গে পদত্যাগ পত্র প্রেরণ করেছে ভৰত নৰহে। হাইকমান্ডর সাক্ষাৎ বিচারি দিল্লীত বাহর পাতিছে ভৰত নৰহে। কংগ্রেস ত্যাগ সন্দর্ভত সংবাদ মাধ্যমক এতিয়া একো কব বিচরা নাই বর্তমান দিল্লীত বাহর পাতি থকা ভৰত চন্দ্র নৰহে। রানী নৰহৰ বাবে লক্ষিমপুরের প্রার্থিত্ব বিচারি দিল্লীত বাহর পাতি আছিল নৰহ দম্পতি। লক্ষণীয় যে লক্ষিমপুরের টিকট নোপা রানী নৰহে কিন্তু এতিয়াও কংগ্রেস ত্যাগ করা নকৰা সন্দর্ভত একো সিদ্ধান্ত লওয়া নাই। হয়তো এতিয়াও টিকট লাভৰ শেষ আশাকণ নির্বাপিত হোৱা নাই রানী নৰহৰ। উল্লেখযোগ্য যে ভৰত নৰহ ছয়বাৰৰ বিধায়ক, ঢকুৱাখনাৰ পৰা পাঁচবাৰৰ বিধায়ক হৈছিল ভৰত নৰহ। বৰ্তমান নাওবৈচাৰ কংগ্ৰেছী বিধায়ক ভৰত নৰহ। নিৰ্বাচনৰ প্ৰাক্ষণত ভৰত নৰহৰ পদত্যাগ কংগ্ৰেছৰ বাবে হ'ব মক্ষম আঘাত। সেয়ে ভৰত নৰহক সিদ্ধান্ত সলনি কৰিবলৈ আহ্বান দেৱব্ৰত শইকীয়াৰ। ডাঙৰীয়াৰ লগত যোৱাকালি মই টেলিফোনযোগে কথা পাতিছিলোঁ আৰু তেখেতক অনুৰোধ কৰিছিলোঁ যাতে দলৰ পৰা পদত্যাগ নকৰে, যাতে দলৰ ক্ষতি হ'ব পৰা কোনো সিদ্ধান্ত নলয়। ভৰত নৰহৰ কংগ্ৰেছ ত্যাগ সন্দৰ্ভত মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে, কংগ্ৰেছ এৰাটো নতুন কথা নহয়, প্ৰতিদিনে কংগ্ৰেছ এৰা মানুহ বৃদ্ধি পাইছে। লোকসভা নিৰ্বাচনৰ পিছত কংগ্ৰেছৰ অৱস্থা আৰু বেয়া হ'ব। কংগ্ৰেছৰ প্ৰায় সকলোৱে বিজেপিৰ সৈতে যোগাযোগত আছে। কংগ্রেস এটা এই নতুন কথা নহয়, ভৰত নৰহ ডাঙরিয়ায় পদত্যাগ করা বা অন্য কোনোবাই পদত্যাগ করা এটা সরু কথা। কংগ্রেস দলটো আর অসমত নাথাকিব, ভারতবর্ষত কি হয় নাজানো, অসমত নাথাকিব গৈ। হয়তো প্রত্যেকগী ব্যক্তি এটা সময় বিজেপি দলত যোগদান করব। বহুতের লগত যোগাযোগ চলি আছে, প্রত্যেক দিনে যোগাযোগ চলি আছে। একদরে প্রতিক্রিয়া প্রকাশ করেছে বিজেপি বিধায়ক দিগন্ত কলিতা আর মানব ডেকায়ু। কংগ্রেস দলটো একেবারে এতিয়া ধূলিচ্ছাদ হৈ গল। অকল ভৰত নৰহ ডাঙৰীয়াই নহয়, বহুত বিলাক ব্যক্তিয়ে আমাৰ ৰাজ্যটো ৰিজাইন দিছে আৰু কেন্দ্ৰটো ৰিজাইন দিছে। রাহুল গান্ধীৰ নেতৃত্বৰ ওপৰত মানুহৰ যিটো বিশ্বাস আছিল, বিশ্বাসটো নোহোৱা হৈ গল। আৰু তেওঁলোকে সদায় গান্ধী ফেমিলিটো ইমান ভুল কৰাৰ পিছতো গান্ধী ফেমিলিটোকে ইমান তোষামত কেইজন ব্যক্তিয়ে কৰি থাকে। ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে AIDF বিধায়ক ৰফিকুল ইছলামে। মুখ্যমন্ত্ৰীয়ে কোৱা কথাবোৰ ফলিয়াই আছে, কংগ্ৰেছৰ অধিক সংখ্যক নিজৰ মানুহ বুলি কোৱা সঁচা হৈ আছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি কৈ আছে ইমান দিনৰ পৰা এই কথাবিলাক ফলিয়াই আছে। প্ৰত্যেক মাহৰ ইমূৰে সিমূৰে আপোনাৰ কংগ্ৰেছৰ বিধায়ক, নেতা, প্ৰাক্তন মন্ত্ৰী সব বিজেপিত গৈ যোগদান কৰি আছে আৰু এইটো প্ৰত্যাশিত। এইটোতো একো নতুন কথা নহয়, কাৰণ এই কথাটোতো যোৱা এটা বছৰৰ পৰা যদি আপুনি আপোনালোকে চাই গৈ আছে কংগ্ৰেছৰ পৰা একফালৰ পৰা। এতিয়া গৈ কংগ্ৰেছত কোন থাকিব, ভূপেন বৰাই হিচাপটো দিব পাৰিব কোনোবা? আচ্ছা, ভূপেন বৰাই কি হিচাপ দিব? মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱাকালি ক'লে যে ভূপেন বৰাও কম দিনৰ ভিতৰত বিজেপিত অহাৰ সম্ভাৱনা আছে। লক্ষিমপুরের বিজেপি সাংসদ প্রদান বড়ুয়ায়ু নৰহ দম্পতির নাটক দেখি প্রকাশ করেছে প্রতিক্রিয়া। জীবনত মানুষের পয়া নোপার বেদনা থাকবই, এতিয়ালৈকে তো তেনেকুৱা আমাৰ ওচৰত কোনো ধৰণৰ তথ্য নাই। কিন্তু ৰাজ্যিক সমিতিত যদি আছে বা
আমাৰ ৰাষ্ট্ৰীয় সমিতিত আছে তেতিয়াহ'লে মই নাজানিম, কাৰণ এইকেইদিন মই সম্পূৰ্ণভাৱে ব্যস্ত আছোঁ। মই লখিমপুৰ লোকসভা সমষ্টিত। উল্লেখযোগ্য যে সদৌ অসম ছাত্ৰ সন্থাৰ নেতাৰ পৰা গৈ 1985ৰ পৰা 87 চনলৈ অগপৰ কেবিনেট মন্ত্ৰী আছিল নৰহ, আৰু তাৰ পিছতে 1988 চনৰ পৰা কংগ্ৰেছৰ বিধায়ক আৰু মন্ত্ৰী হৈছিল ভৰত নৰহ। আনহাতে ৰাণী নৰহ হৈছিল 3 বাৰ সাংসদ, 1 বাৰ ৰাজ্যসভাৰ আৰু 2 বাৰ লোকসভাৰ সাংসদ। 1 বাৰ কেন্দ্ৰীয় মন্ত্ৰীও আছিল ৰাণী নৰহ। পিছে এইবাৰ টিকট নোপোৱাৰ দুখত ৰাণীৰ স্বামী বিধায়ক ভৰত নৰহে পদত্যাগ কৰিছে। হয়তো অতি কম সময়তে ৰাণী নৰহেও পতিৰ পথকে অনুসৰণ কৰিব। লখিমপুৰত নিৰ্বাচনত কুঞ্জিকে কোন হাৰে সেয়া সময়ত ওলাব, কিন্তু 2017 চনত ৰাজ্যসভাৰ নিৰ্বাচনত ৰাণী নৰহে দলীয় হুইপ অমান্য কৰাৰ ফল হয়তো এইবাৰ হাতে হাতে পালে। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।